हेलो गाइस वेलकम टू माय यूट्यूब चैनल रिपम्स ब्लॉग आपनालोकर खबर निश्चय भाल आज आपनालोकक देखुआम एटा सुंदर परिबेख मोर केइजन मान बंधु भाइटी यंत्र लगत आहिलु लखिमपुर पुखुरी आमार घर परा अलप दूर तो एन्जॉय करक लखिमपुर पुखुरी धुनिया भिउ स यात आपनलोक आइबो पारे खाना खाबो आइबो पारे फुरिबो आइबो पारे लेट्स एन्जॉय हेलो एजन होइसे नब आरो एजन होइसे मोंटु हेलो गाइस एतु दिजु आही केनुका लागिस तोमलक मजा लागिस भिउ स तो केनुका बहुत ब्यूटीफुल আৰু নেক্সট টাইম আহিম যাতে আৰু দৰ্শক কি কব দৰ্শক কি কব এইটো জনাব বিচাৰো যে আমাৰ দৰে আপোনালোকেও ইয়াতে আহি পিনে এই যিটো ইয়াৰে ভিউটো উপভোগ কৰে আৰু খানা খাব মজা জায়গা পিকনিক প্লেস মজা পুৰা পাৰফেক্ট বহুত ধুনিয়া আৰু আমি সাইকেল লৈছো এইখন এখন সাইকেল এইখন এখন সাইকেল আৰু মুখন সাইডত থৈ দিছো আমি সাইকেল লৈ আহিছো বহুত দূৰৰ পৰা গাড়ী লৈ আহিব পাৰে বিভিন্ন ঠাই পৰা আহিব পাৰে 10 কিলোমিটাৰ ওচৰতে হয় আমাৰ ঘৰৰ পৰা 10 কিলোমিটাৰ মাত্ৰ নাম হৈছে লক্ষীমপুৰ পুখুৰী এড্ৰেছটো কৈ দিয়া এড্ৰেছটো এনে কৈ দলংঘাটৰ পৰা আহি পেন টিবিনিছক হৈ আহিব আহিব পাৰে ইটা কি কৈ পাৰফেক্ট কব নোৱাৰিম বাৰু সন্ধা বালিপুটাৰ পৰা ওচৰতে বালিপুটাৰ ওচৰ হয় আৰু লক্ষীমপুৰ পুখুৰী আপোনালোকে আহিব পাৰে কিবা এটা কৈ দিয়া গোটেইকেইজন মোৰ ভাইটি দেই কৈ দিয়া কেনেকুৱা লাগিল আহি বহুত ভাল লাগিল ধন্যবাদ ভিউজটো এনজয় কৰক কি ধুনীয়া ভিউজ আপোনালোকে এনজয় কৰক চাওক আপোনালোকে কি ধুনীয়া ভিউজ এনজয় কৰিব পাৰে ইয়াতে আহিব পাৰে বহুত মানুহ খানা খাব আহে পিকনিক খাব আহে ইভিনিং টাইম বহুত ভাল লাগে দিনটো কটাই থাকিলেও থাকিব মন যাব দিনটো আমনি নালাগে কি ধুনীয়া ভিউজ আপোনালোকে এনজয় কৰক তো গাইজ আজি এইখিনিতে সমাপ্ত কৰিলোঁ আপোনালোকে আহিব যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কমেন্ট শ্বেয়াৰ আৰু চেনেলটিত যদি নতুনকৈ আহিছে তেনেহলে সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগ পাম এটা নতুন ভিডিঅ' টিল দেন টাটা বাই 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 গাইজ বাই বাই বাই